ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি একটা নতুন ব্লগলৈ উপস্থিত হলো। মই আজি আছো পালাজী বজাৰত। মই আজি ব্লগটো এটা ইন্টাৰেষ্টিং ব্লগ হ'ব, কাৰণ মই পালাজী বজাৰখন দেখাবলৈ ওলাইছোঁ। পালাজী বজাৰ কোনো ব্লগ এতিয়ালৈকে বনোৱা নাই, সো আমাৰ গাঁৱৰে এতিয়া পালাজী বজাৰখন দেখাম। তো সৰ্বপ্ৰথমে আমাৰ যিটো স্কুল আছিল, মই যিটো স্কুলৰ পৰা মেট্ৰিক পৰীক্ষা দিছোঁ, সেইটো স্কুলতে দেখাম। অ'কে, ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এইটো হৈছে মোৰ স্কুল। মই এইটো স্কুলৰ পৰা এছ এল চি ফাইনেল দিছিলোঁ। আমাৰ স্কুল এইটো বহুত ভাল, পালাজীৰ বহুত নাম কৰা স্কুল। এইটো স্কুলৰ ভিতৰত যাওঁ, অলপ চাওঁ চাব পাৰিছে স্কুল। আমাৰ পালাজী বজাৰৰ এইটো চাইড, একদম বজাৰৰ ভিতৰত সোমাই নাই, বজাৰৰ ভিতৰত সোমালে চাব পাৰিব। এই হৈছে পালাজী বজাৰ। পালাজী বজাৰ চাব পাৰিছে আপোনালোকে। মেইন ৰাস্তাত যোৱা নাই, চাওক। বজাৰৰ ভিতৰত যোৱাই নাই, জাষ্ট যাম এতিয়া। গৈ আছোঁ। এইটো হৈছে বালাজী বজাৰৰ চব্জি। কি হ'ল মোৰ ঘৰৰ ওচৰতে চাগে আপোনালোকে চাব পাৰিছে আমাৰ বালাজী বজাৰ কিমান ডাঙৰ, বহুত ডাঙৰ। ইয়াতে বহুত চব্জিটো বহুত ডাঙৰ আচলতে আমাৰ বালাজী বজাৰত। চ' আজি বহুত কিবা কিবি দেখাম, আৰু ইণ্টাৰেষ্ট বস্তু আছে বালাজী। চ' ওৱান মিনিট ৰ'ব, মই দেখাই আছোঁ। ইয়াতে আমাৰ লেকচাৰ মানে আছে কিবা কিবি, আৱৰ্জনা কাণ্ড ময়লা যা আছে ঠেইলা হৈছে দাহিয়া বাৰিয়া, এই 22 ফুট 3 ইঞ্চি নারী বুড়ির ভিতরে দিকা, এরকম 22 ফুট 3 ইঞ্চি নারী বুড়ির ভিতরে দিকা আবর্জনা কাণ্ড ময়লা যা আছে একদম মমের মতো কাইটা লেট্রিন ক্লিয়ার করবে। গ্যাস্ট্রিক সম্বন্ধে 1 টাকার মেডিসিন খাওয়ার প্রয়োজন পড়ে না। দেখাও পারেছে ইহাতে বহুত কিবা কিবি চলি আছে, আর একো নাই। লাস্ট ইয়াতে এই আমার আঘাত পড়ে না, কইটা ডাক্তার বুলি কোয়া হয় না, এটো এরকম ধরনের কইছে। ইয়াতে বহুতো খুচরা দোকানও আছে, মই দেখাই আছো আপোনালোকক। এই সৰু সৰা দোকান আছে কেইটামান ইয়াতে, চাব পাৰিছে। আমাৰ পালাজী বজাৰখন দেখাবলৈ বহুত ডাঙৰ, ৰ'ব মই ট্ৰাই কৰি আছোঁ তথাপি দেখাবলৈ। ছেকেণ্ড চাব পাৰিছে, বহুত ধুনীয়া আমাৰ প্লেচটো। অ'কে, চ' ট্ৰাই কৰি আছোঁ, সকলোৱে চাই আছে মই কি কৰি আছোঁ কি কৰি আছোঁ। তাৰমানে এনেকুৱা ভিডিঅ' শ্বুট কৰাই নাই আমাৰ পালাজীত কোনোবাই, ফাৰ্ষ্ট টাইম ভিডিঅ' শ্বুট হৈ আছে। চ' সেইকাৰণে
সকলে মোর পিনে ঘুরি ঘুরি চাই আছো। একো নয়, টেনশন নাই, নতুন নতুন হব গেলে একো টেনশন নাই। হ্যালো, এতিয়া মোর লগত মোর একটা ফ্রেন্ড আহি উপস্থিত হয়েছে সব পরে। হাই আরক, কি খবর? এই আজি আমাকে দেখাম বালাজী বাজারটা, দেখাম কেনেকুয়া। তারও বহুত দোকান আছে, বহুত আমি হয় ইয়ারে। ওকে, সো দেখাই চলো। মই পালাজি বজাৰখন দেখাই আছিলোঁ তোমালোকক। এতিয়া মই আহিছোঁ হাই ছেকেণ্ডেৰী স্কুলৰ ভিতৰত। এতিয়া এইটো হ'ল হাই ছেকেণ্ডেৰী স্কুলৰ ভিতৰত, ইয়াতে মেট্ৰিক পৰীক্ষা আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা দিয়া হয়। মই বাহিৰত দেখাই আছোঁ তোমালোকক বাহিৰৰ দৃশ্যটো। বাহিৰৰ দৃশ্যটো বেলেগে আৰু বহুত, মানে এইটো বেলেগ এটা ঠাই। ইয়াতে তাৰমানে ঠাই নহয়, সেইকাৰণে এইটো ঠাইত ব্যৱহাৰ কৰা হৈছে। এই চাব পাৰিছে আপোনালোকে, এইটো হৈছে আমাৰ পালাজি হাই ছেকেণ্ডেৰী স্কুল। ওকে, অলপ বজাৰখন ভালদৰে দেখাই দিওঁ। বজাৰখন তোমালোকে দেখাই নাই চাগে, বহুত ডাঙৰ হয় আমাৰ পালাজী বজাৰখন। চ' অলপ দেখিছ, তথাপি ইমান ভালকৈ দেখাব পৰা নাই মই। চ' ইয়াৰ পৰা অলপ দেখাই দিওঁ মোৰ বজাৰখন কিমান ডাঙৰ। তবে পালাজী বজাৰখন এতিয়া বহুত উন্নত হৈছে আগতকৈ। আগতে ইমান উন্নত আছিল নাছিল, তথাপি এতিয়া বহুত উন্নত হৈছে। চ' দেখাই দিব। ভিডিঅ'টো লোৱা হ'ল এটা বিল্ডিঙৰ ওপৰত। বহুত ভাল লাগিল পালাজী বজাৰত এনেকৈ ব্লগ ভিডিঅ' বনাই আছোঁ মই, ফাৰ্ষ্ট টাইম। কোনে এনেকৈ ব্লগ ভিডিঅ' বনা নাই চাগে। চলি, মই পালাজী বজাৰখন ভালদৰে দেখাব পৰা নাই কাৰণ মোৰ আইফোনত স্পেচ নাই, স্পেচ শেষ হৈ গ'ল এতিয়া। চ' এইখিনিতে, ত' থেংক ইউ ৱাচিং দিছ ভিডিঅ' এণ্ড প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। থেংক ইউ। পালাজী উচ্চতর মাধ্যমিক বিদ্যালয়, এতিয়া চাব পাৰিছে ভিডিও কেনেকুৱা কোৱালিটি। এতিয়া মই গিম্বল ব্যৱহাৰ কৰা নাই, সেইকাৰণে এনেকুৱা হৈছে। এতিয়া চাব পাৰিছে, তথাপি গিম্বল ব্যৱহাৰ কৰিলে কেনেকুৱা ভিডিও হয় আৰু গিম্বল নোহোৱাকৈ কেনেকুৱা ভিডিও হয় তথাপি চাব পাৰিছে। এতিয়া প্লিজ ছাবস্ক্রাইব মাই চেনেল। থেংক ইউ।